বন্ধুসকল, আজি মই উপস্থিত হৈছোহি নাগশংকৰ অঞ্চলৰ হোলাল সোণাৰী গাঁৱৰ নিৰ্বাসী টুৱাকান্ত বৰাৰ ঘৰত। এটা পৰিচিত নাম এই অঞ্চলটো নহয়, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বহু লোকে চিনি পায় এই টুৱাকান্ত বৰাক। আৰু আজি আমি আহিছোঁ তেওঁৰ ঘৰলৈ। তেওঁৰ ঘৰলৈ অহাৰ এটা মূল কাৰণ হৈছে তেখেতে এটা ব্যৱসায় কৰে। ব্যৱসায়টো কি? যে তেখেতে ছাউণ্ডৰ ব্যৱসায় কৰে, মাইক ভাড়াত দিয়ে। তেখেতে সেই ব্যৱসায়টো কিমান টকাৰে আৰম্ভ কৰিছিল আৰু কি পৰ্যায়ৰ মাজেৰে আৰম্ভ কৰি আজি কিটো পৰ্যায়ত আছে, আমি সবিশেষ কথাখিনি তেওঁৰ মুখেদিয়ে গম পাম। তেনেহ'লে আহক বন্ধুসকল, দেৰি নকৰাকৈ মই ভিতৰলৈ সোমাই যাওঁ আৰু তেখেতৰ লগত কথা পাতোঁগৈ। আৰু যিসকলে মোৰ চেনেলটো চাই আছে, তেনেহ'লে নিশ্চয় ভিডিঅ'বোৰ চাই পেলাই আপোনালোকে ভাল পাইছে। আৰু যদি এইটো ভিডিঅ' চাই ভাল পায়, নিশ্চয় লাইক এটা কৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো দবাই দিব আপোনালোকে, যাতে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পায়। তেনেহ'লে আহক বন্ধুসকল, আমি দেৰি নকৰোঁ, ভিতৰলৈ সোমাই যাওঁ। টুৱাকান্ত বৰাৰ ঘৰ, আমি ভিতৰলৈ সোমাইছোঁ। বৰ্তা ৰখি আছে, বৰ্তাৰ ভিতৰলৈ মই সোমাইছোঁ। তেন্তে বন্ধুসকল, এয়া মই আপোনালোকক চিনাকি কৰি দিছোঁ পুনৰবাৰ। এয়া হৈছে টুৱাকান্ত বৰা, হোলাল সোণাৰী গাঁৱৰ নিৰ্বাসী, নাগশংকৰ অঞ্চলৰ বৰ্তা। তেন্তে আপুনিয়ে কওকচোন, আপোনাক এটা কথাই মই প্ৰথমতে সুধিব বিচাৰিছোঁ, আপুনি ব্যৱসায়টো কেনেকৈ আচলতে আৰম্ভ কৰিছিলে, এই ছাউণ্ডৰ ব্যৱসায়টো? ছাউণ্ডৰ ব্যৱসায়টো মানে মোৰ তেতিয়া পাণৰ ব্যৱসায় আছিল, চাইডে গৈ পেলাই মানে পাইকাৰী হিচাপত পাণ বেচোঁ। তেতিয়া বেচোঁতে বেচোঁতে এজন মানে খুচুৰা বেপাৰীয়ে মানে প্ৰায় 1200 টকাৰ পাণ লৈ গৈ এবছৰ নাইকিয়া হৈ গ'ল। এবছৰ নাইকিয়া হোৱাৰ তেতিয়া কিমানমান চনৰ কথা? সেইটো 1982 চন, 82 চনৰ কথা। তেতিয়া 1200 টকা মানে কিমান টকা হ'ব? এতিয়া মানে বহুতেই হ'ব আৰু। হয় হয়, কথা হ'ল কি, এবছৰ যেতিয়া পাৰ হৈ গ'ল, তাৰ লগৰ যিখিনি খুচুৰা বেপাৰীখিনি সোধা, তেতিয়া ইহঁতক ক'লে যে তই বাৰটাত যাবি, আমিও থাকিম, কিবা এটা কৰি কিবা এটা উলিয়াব পাৰি নেকি। তাৰপৰা ঠিকে আছে বাৰু, মই বুধবাৰ এটাত যাম। তো বুধবাৰ এটাত গ'লোঁ। গৈ পেলাই তেতিয়া মানুহখিনি লগ ধৰি মানে তাৰ ঘৰলৈ গ'লোঁ। যাওঁতে তেতিয়া কি ক'লে যে মোৰতো একোৱেই নাই, আৰু লগৰখিনিয়ে তই কিবা এটা কৰি দি দে মানুহ। তেতিয়া সিহঁতে এই 25ৰ মেচিন এটা সৰু, তাৰপিছত এক প্লেয়াৰ এখন হৰ্ণ এটা সৈতে মোক চন্দাই দিছে, আৰু লগত মাইক্ৰফোন এটা। মইতো সেই বিষয়ে একোৱেই নাজানো, এবাৰ কি কৰিম, লগৰখিনি কেলে লৈ যাওঁ আৰু। লৈ আহিলোঁ, আহি চাৰিআলি পৰা আকৌ বেটেৰী এটা লৈ আহিলোঁ। আহি ঘৰত টেষ্ট কৰি থাকোঁতে বাজিছে, কিন্তু বাজি বাজি যে বেয়া হ'ল মই নাজানো। পিছদিনা মোৰ ভতিজা এটাই তাৰমানে সি স্কুলত ক'লে যে আমাৰ খুৰাই কালি নতুন মাইক ছেট এটা আনিছে, কি কৰোঁ ছাৰ? তেতিয়া ছাৰে ক'লে যে ঠিক আছে লৈ আনোগৈ। লৈ আনিবলৈ ক'লে, ছাৰো আহিল, আহি পেলাই মোক লগ ধৰি পেলাই গৈছে, কিন্তু তাত গৈ বজাইছোঁ তাৰমানে মাতটো খুব মিহি মিহিকৈ ওলাইছে, মই সেই বিষয়ে ইমান ভবা নাই আৰু। তাৰপৰা তেতিয়া ছাৰে ক'লে যে তুমি আৰু কিবা এটা লৈ আহিবা নেকি, মাতটো কম দেখোন। তাৰপৰা ময়ো এই বিষয়ে নাজানো। তাৰপৰা শেষত গৈ পেলাই হৰ্ণ এটা আৰু লৈ গ'লোঁ, লৈ গৈ সেই একেই মাত। তাৰপৰা তেতিয়া মই ভতিজাটো ক'লে খুৰা, সেইটো কিবা এটা হৈছে চাগে, আপুনি বেলেগ এটা ব্যৱস্থা কৰক। তেতিয়া মই যাম বুলি ক'লোঁ, মোৰ লগৰ এটা বুলি। সি ক'লে যে এতিয়া আবেলি নাযাওঁ, কাইলৈ ৰাতিপুৱা যাওঁ। পিছদিনা ৰাতিপুৱা সিও আহিছে, আৰু ছাৰসকলেও মোক ক'লে, সেই বিষয়ে নক'লে যে তই বেলেগ ব্যৱস্থা কৰ, নহ'লে মই বেলেগ ব্যৱস্থা আমি কৰোঁ নক'লে। তেতিয়া নাশংকৰ হাইস্কুলত ছাৰে এটা ছেট আনিছে আৰু মই এটা ছেট আনিছোঁ যাম বুলি, গোটেই নাশংকৰ হাইস্কুল হ'ল। তেতিয়া হেড ছাৰে মোক নিজৰ দেখি পেলাই গালি পাৰিছে আৰু,
আমাৰ যি টুৱা বৰ্তা, এই বৰ্তাৰ মই ল'ৰাৰ লগত চিনাকি কৰাই দিছোঁ। এয়া হৈছে দীপ, দীপ বৰা। এনে তোমাৰ নামটো কি আছে? ৰিদীপ বৰা। ৰিদীপ বৰা, ৰিদীপ বৰা বুলি জানে, আমি দীপ বুলিয়ে জানো। দীপেও বহুতখিনি দেউতাকক সহায় কৰি আহিছে, আমি যেতিয়াৰ পৰা দেখিছোঁ। মই দীপৰ মুখেদি মানে অকণমান জানিব বিচাৰিছোঁ যে তেওঁলোকে আচলতে কিমান টকাৰ ব্যৱসায় এতিয়া চলাই আছে, মানে সেই ব্যৱসায়টোৰ পৰা আজি কিমান হৈছেগৈ পৰ্যায়ত? এনেকেতো ক'ব নোৱাৰি বাৰু, মানে কি প্ৰতি বছৰেতো হেৰি কৰি থকা হয় ন, বহাই থকা হয়। এতিয়া 40-45 লাখমান হ'লগৈ চাগে। 40-45 লাখ টকাৰ এটা ব্যৱসায় চলাইছেগৈ সেই 1200 টকাৰ পৰা। আপোনালোকে ভাবক কিমান কষ্ট কৰিছে সেই 1200 টকাৰ দিনৰ পৰা। আৰু তোমালোকে আটাইতকৈ ডাঙৰ কাম কৰি আছা, অকল তোমালোকৰ পৰিয়ালটোৱেই নহয়, তোমালোকে কেইবাটাও পৰিয়ালকো পোহপালন দি আছা, কৰ্মসংস্থাপনৰ এটা পথ বিচাৰি পাইছে বহুতে। এতিয়া আমাৰ লগতে মোৰ লগতে 6টা ল'ৰা আছে। 6টা ল'ৰা, তেনেহ'লে ভাবক আপোনালোকে সেই 6টা পৰিয়াল চলি আছে এই দীপহঁতৰ লগতে। দীপ খুব লৰালৰিত আছে যিহেতুকে বহাগৰ বতৰ। সি এতিয়া ক'ত যাবা? এতিয়া লক্ষ্মণ বস্তি। লক্ষ্মণ বস্তি বুলি এটুকুৰা ঠাই আছে চতিয়াতে, তালে যায়। তাহলে দীপক আৰু বেছি দেৰি ৰখাই নথওঁ, দীপক যাবলৈ দিছোঁ। তাহলে দীপ যোৱা, ভালকে কৰি যাবা কাম। ঠিক আছে দে। তাহলে বন্ধুসকল, আপোনালোকে দেখিলে মই দীপৰ লগত কথা পাতিলোঁ। তাহলে বলক আকৌ মই দেউতাকৰ লগত অকণ কথা পাতিবলৈ চেষ্টা কৰোঁ। মোৰ লগতো মই আপোনাৰ কথা পাতিলোঁ আপোনাৰ ল'ৰাৰ লগত। সি ক'লে যে আপুনি সেই 1200 টকাৰ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি এতিয়া পৰ্যায় পাইছেগে প্ৰায় 40 লাখ টকা এটা সি অনুমানিক কৈছে, হয়তো বেছিও হ'ব পাৰে তাতকে। এই আপুনি যিখন সংগ্ৰাম কৰিলে আজি 8 বছৰৰে, আমি নিজে দেখি আহিছোঁ, অকল আমিতো বহুত কম বয়সৰ, কিন্তু আপোনাৰ কাৰণে এই সমগ্ৰ অসমখনেই সাক্ষী। সেইটো জানে, আপুনি অসমৰ চাগে কোনোটো জেগা নাই ইমূৰৰ পৰা সিমূৰলৈ যোৱা নাই, বিশেষকৈ আপোনাৰ কোনটো জেগাত আপোনাৰ প্ৰাধান্যটো বেছি? কোনটো জেগাত প্ৰাধান্যটো বেছি মানে মোক চতিয়াখনত প্ৰথম স্থানটিকে লৈ গৈছিল, তেতিয়াৰ পৰা স্থানটিকৰ ল'ৰাখিনিয়ে মোক ভাল পায়। আৰু সেই ল'ৰাখিনিয়ে মোক তাৰমানে ভবা নাছিলে যে এখেতে যে এনেকুৱা নিয়াৰিকে চলাব পাৰে। তেতিয়া আমাৰ স্থানটিকৰ ল'ৰাখিনিয়ে মোৰ ওপৰত প্ৰাধান্য দিয়া, ময়ো সিহঁতৰ ওপৰত বেছি প্ৰাধান্য দিওঁ, আৰু চতিয়াখনতে মোৰ হেৰি বেছি। নহয়, আপুনি এই চতিয়াৰ পৰা ওলাই গৈও এখন এতিয়া আমাৰ বিশ্বনাথ ডিষ্ট্ৰিক্ট হ'ল, আগতে শোণিতপুৰ ডিষ্ট্ৰিক্ট আছিল, আপুনি আৰু বেলেগ বেলেগ কোন কোন ডিষ্ট্ৰিক্টলৈ গৈছে? এনে মই লখিমপুৰ গৈছোঁ, লখিমপুৰ গৈছোঁ, তাৰ যোৰহাট গৈছোঁ, হয় হয়, তাৰপিছত ইফালে মঙলদৈ গৈছোঁ, হয় হয় হয়। আপুনি অসমৰ বিভিন্ন জেগাত আপোনাৰ এই মাইক চাউণ্ড ব্যৱস্থাটোৰ জৰিয়তে যথেষ্টখিনি জেগালৈ যাবলৈ সক্ষম হৈছে।
আৰু দীপৰ মুখেদি গম পালো যে এতিয়া বৰ্তমান আপুনি ছটা পৰিয়াল পোহপাল দি আছে আপোনাৰ নিজৰ পৰিয়ালটোৰ উপৰিও ছটা মানে নিবনুৱাক আপোনালোকে সংস্থাপিত কৰি ৰাখিছে সেইটো এটা বহুত ডাঙৰ কথা আৰু এটা কথা মই গম পাওঁ যে আপুনি যেতিয়া ভাড়ালৈ যায় তেতিয়া আপোনাৰ বিচনীখন বোলে এনেকৈ ঘূৰিয়ে থাকে কিন্তু আপুনি টোপনি যায় কথাটো হয়নে কথাটো হয় বিচনীখন মানে আপুনি টোপনিটো মানে চলাই থাকে সেইটো আপুনি নিজে নাজানে যে বিচনীখন এনেকেই থাকে ন আপুনি এতিয়া একেৰাহে একেদিনতে মানে কেইটা অনুষ্ঠানলৈ আপোনাৰ ছাউণ্ড ছিষ্টেমবোৰ ভাড়ালৈ দিব পাৰে বন্ধুসকল আপোনালোকে গম পাই আছে কেনেধৰণে তেখেতে ব্যৱসায়টো আৰম্ভ কৰিলে আৰু আজি কি পৰ্যায়ত মই এটাই কথা ইয়াৰ পৰা ক'ব বিচাৰিছো যে আমি আচলতে কাম যিকোনো কৰিব পাৰোঁ তাৰ প্ৰতি যদি সদায় মানে বিশ্বাস থাকে সেই কামটোৰ প্ৰতি যদি শ্ৰদ্ধা থাকে আপুনি আপুনি বা মই যিকোনো এটা কাম কৰি পেলাই জীৱনটোক আগবঢ়াই লৈ যাব পাৰোঁ সফল হ'ব পাৰোঁ আৰু আজি এজন মই সেই তেনেধৰণে সেই 1200 টকাৰ পৰা আৰম্ভ কৰা ব্যৱসায়ীয়ে আজি এটা সফল পৰ্যায়ত আছে তেওঁক মই ভাষাৰে কৈ পেলাই শেষ কৰিব নোৱাৰোঁ সেয়া উদাহৰণ সকলো আমাৰ এই অঞ্চলটোৰ ৰাইজে জানে অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজে জানে সেইবাবে মই তেখেতক সেৱা জনাইছোঁ প্ৰণাম জনাইছোঁ আৰু যাতে আপোনাৰ এই ব্যৱসায়টোৰ জৰিয়তে সমস্যা সমাধান হয় আৰু যাতে সংস্থাপিত হয় সেইটোৱে কামনা কৰিম আৰু ভৱিষ্যত পৰিকল্পনা কেনেকুৱা আছে পৰিকল্পনা মোৰ নাই খালি ল'ৰাটোক এটা কথাৰে মই কৈছো যে মই যেনেকে চলাই আহিছো তই তেনেকে চলাই আহিবি আৰু মানুহক ফাঁকি দিবলৈ নিশিকিবি আৰু পৰাটো পাৰিম বুলি ক'বই নোৱাৰো আমি যিমান দূৰ জানো যে আজিলৈকে আপোনাৰ ছাউণ্ডটোৰ নেয়া বদনাম কেতিয়াও ওলোৱা নাই কেতিয়াবা এইবোৰ যান্ত্ৰিক বস্তু হয়নে নহয় ইলেক্ট্ৰিকেল বস্তু কেতিয়াবা যান্ত্ৰিক বিজুগতি ঘটিব পাৰে কিন্তু তাৰ বাহিৰে সদায় মানুহে আপোনালোকৰ পৰাও ভাল ব্যৱহাৰ এটা পাই আহিছে বা সমাজখনৰ পৰাও আপোনালোকে পাইছে সেইটো কথা স্বীকাৰ কৰিব লাগিব সকলোৱে তেনেহ'লে ভাল লাগিলে আপোনাৰ লগত কথা পাতি আৰু ইয়াৰ উপৰিও আপুনি কি কৰে মানে ধৰি লওক এই ব্যৱসায়টোৰ উপৰিও ব্যৱসায়টোৰ উপৰিও মানে কথা হৈছে আৰম্ভণি চোৱাত মোৰ কষ্ট হৈছিলে কাৰণ ল'ৰাটো সৰু ল'ৰাটোৱে সৰু বাকী ছোৱালী দুজনী তেতিয়া কথা হ'ল কি মই ভাড়াৰ পৰা আহি ৰাতি যদি 2টা বজাত পাওঁহি তেতিয়া মই ফুলে হালখন ক্ষতি হয় বুলি মই বাহিৰতে বিচনী মাৰি থাকোঁ যেতিয়া পোহৰ হ'ব মই ইয়াৰ পৰা 2.5 কিলোমিটাৰ দূৰত হাল বাই লাগে তাৰ পৰা আহি পেলাইহে যদি আজৰি পাওঁ শুনো সেইকাৰণে আজি আপোনাৰ ওচৰলৈ আহিলো দুপলীয়াই খুব ভাল লাগিলে আপোনাৰ এই কথাখিনি যাতে মই মোৰ চেনেলটোৰ জৰিয়তে মই অসম বা ভাৰতৰ বা বিশ্বৰ প্ৰত্যেকজন ব্যক্তিলৈকে যাতে পঠাব পাৰো সেইটোৱে মোৰ প্ৰচেষ্টা থাকিব বৰ্তা মই সেৱা জনাইছো আৰু আজিলৈ মই ইমানতে।